গুৱাহাটীত ড্ৰিম গাৰ্ল হেমা মালিনী নলবাৰীৰ ৰাসত অংশ ল'বৰ বাবে অসমলৈ বলিউডৰ ড্ৰিম গাৰ্ল সোমবাৰে পুৱা মুম্বাইৰ পৰা ইণ্ডিগো বিমানযোগে বৰ্জাৰ বিমানবন্দৰত উপস্থিত হ'ল মুহমুহী অভিনেত্ৰীগৰাকী উপস্থিত হৈয়েই মথুৰা সমষ্টিৰ সাংসদগৰাকীয়ে ক'লে ৰাসৰ সৈতে তেওঁৰ সম্পৰ্ক পুৰণি মই পহিলে ভি বহুত বাৰ আই হওঁ আভি বহুত হি আচ্ছা লাগ ৰহা और बहुत ज़्यादा इम्प्रूवमेंट हुआ है। मैं बहुत एक्सपेक्ट कर रही हूँ कि बहुत सुंदर प्रोग्राम कार्यक्रम हो रहा है, उसमें मैं भी शामिल होकर देखने के लिए आई। मैं भी वही जगह से आ रही हूँ, मथुरा से, जहाँ भगवान श्री कृष्ण ने खुद वहाँ पे रास रचाया, उसकी सांसद हूँ मैं। तो अभी अभी मैंने भी वहाँ रास करके ही आई हूँ, तो मुझे बड़ा अच्छा लग रहा है कि यहाँ और से लोग, असम के लोग जो रास करेंगे उसे देखने को मिलेगा। কঠোৰ নিৰাপত্তাৰ মাজেৰে বিমানবন্দৰৰ পৰা তেওঁ পোনে পোনে আহি উপস্থিত হয় হোটেল ৰেডিছন ব্লুত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হোটেলত আদৰণি জনাই অভিনেত্ৰীগৰাকীক। এদিনীয়া ভ্ৰমণসূচীৰে অসমত উপস্থিত হোৱা চিৰসেউজ অভিনেত্ৰীগৰাকীয়ে ইচ্ছা ব্যক্ত কৰিলে কামাখ্যা মন্দিৰ দৰ্শনৰো। আজি দেখেংগে আজ একি দিন হওঁ মই ইয়াহাঁ। আৰু মই বেছে বহুত বাৰ গৈ হওঁ। কামাখ্যা টেম্পল জানে কি বহুত মন ভি হে। আজি দেখতে হেং কেছা সন্ধিয়াৰ ভাগত নলবাৰীৰ ঐতিহাসিক হৰি মন্দিৰৰ ৰাস মহোৎসৱত অংশগ্ৰহণৰ উদ্দেশ্যে গুৱাহাটীৰ পৰা ৰাওনা হয় হেমা মালিনী। ইপিনে দশক দশক জুৰি অভিনয়েৰে দেশবাসীৰ মন জয় কৰা প্ৰিয় অভিনেত্ৰীগৰাকীক এবাৰ ওচৰৰ পৰা চাবলৈ গুণমুগ্ধৰ ভিৰ ৰাসোৎসৱ থলীতো। ৰাসস্থলীলৈ অভিনেত্ৰীগৰাকীক আদৰিবলৈ ব্যৱস্থা কৰা হৈছে এখন বিশেষ বাহনৰো। প্ৰায় 30 বছৰ পুৰণি এই বাহনখনো একে সময়তে হৈ উঠিছে আকৰ্ষণৰ কেন্দ্ৰ। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।